আচৰিত ধৰণে বৃদ্ধি আমেৰিকান ড্ৰিম খেদা ভাৰতীয় হুৰাহুৰে বাঢ়িছে আমেৰিকাগামী ভাৰতীয়ৰ সংখ্যা তিনি বছৰত 855% বৃদ্ধি আমেৰিকাত আশ্ৰয় বিচাৰি আবেদন কৰা ভাৰতীয় আটাইতকৈ আচৰিত কথা কি জানেনে আবেদনকাৰীৰ প্ৰায় আধা হৈছে গুজৰাটৰ মানুহ অৰ্থাৎ মোদীৰ বিকশিত ভাৰতৰ বিপৰীতে ক'ত গুজৰাটীয়ে খেদি ফুৰিছে আমেৰিকান ড্ৰিম ক্ৰমাৎ বৃদ্ধি পাইছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ নাগৰিক হ'ব খোজা ভাৰতীয়ৰ সংখ্যা আমেৰিকাত আশ্ৰয় বিচাৰি আবেদন কৰা ভাৰতীয়ৰ সংখ্যাই এতিয়া চকু কপালত তুলিছে সকলোৰে 2021 চনত আমেৰিকাত আশ্ৰয় বিচাৰি আবেদন জনাইছিল মুঠ 4,300 ভাৰতীয় 2023ত এই সংখ্যা হ'লগৈ 41,330 2023 চনত আমেৰিকা যুক্তৰাষ্ট্ৰত ডিফেন্সিভ এছাইলেম বা প্ৰতিৰক্ষাত্মক আশ্ৰয় বিচৰা ভাৰতীয়ৰ সংখ্যা আছিল বিশ্বৰ ভিতৰতে পঞ্চম সৰ্বাধিক একেটা চনতে এফাৰ্মেটিভ এছাইলেম বা আশ্ৰয় বিচৰা ভাৰতীয়ৰ সংখ্যা আছিল বিশ্বৰ ভিতৰতে সপ্তম সৰ্বাধিক যোৱা অক্টোবৰ মাহত আমেৰিকা যুক্তৰাষ্ট্ৰৰ গৃহভূমি নিৰাপত্তা বিভাগৰ এখন প্ৰতিবেদন প্ৰকাশ পায় প্ৰতিবেদনখন হ'ল এনুৱেল ফ্ল' ৰিপৰ্ট এই প্ৰতিবেদনখনতে পোহৰলৈ আহে বহুতো তথ্য প্ৰতিবেদনখনৰ মতে আমেৰিকা যুক্তৰাষ্ট্ৰত 2021 চনত আশ্ৰয় বিচাৰি আবেদন কৰা ভাৰতীয়ৰ সংখ্যা আছিল 4,330 তাৰে ভিতৰত 1,330 আবেদন গ্ৰহণ কৰা হয় 2022 চনত 14,570 ভাৰতীয়ই আমেৰিকাত আশ্ৰয় বিচাৰি আবেদন জনায় তাৰে ভিতৰত 4,260 আবেদন গ্ৰহণ কৰা হয় কিন্তু 2023 চনত এই সংখ্যা ব্যাপক ৰূপত বৃদ্ধি হয় মুঠ 41,330 ভাৰতীয়ই আমেৰিকাত আশ্ৰয় বিচাৰি আবেদন জনায় 2023 চনত তাৰে ভিতৰত 5,340 ভাৰতীয়ৰ আবেদন গ্ৰহণ কৰা হয় উল্লেখ্য যে প্ৰতিৰক্ষাত্মক আশ্ৰয় প্ৰদান কৰা হয় প্ৰত্যাৰ্পণৰ বিৰুদ্ধে প্ৰত্যাৰ্পণ হোৱাৰ পথত থকা লোকৰ ক্ষেত্ৰত এই আশ্ৰয়বিধি প্ৰযোজ্য হয় আনহাতে যি লোকৰ ক্ষেত্ৰত প্ৰত্যাৰ্পণৰ কথা চলি থকা নাই তেনেলোকৰ ক্ষেত্ৰত এফাৰ্মেটিভ আশ্ৰয় ব্যৱস্থা কাৰ্যকৰী হয় 2021 চনত আবেদন কৰা 4,330 ভিতৰত প্ৰতিৰক্ষাত্মক আশ্ৰয় বিচৰা লোকৰ সংখ্যা আছিল 2,240 2022 চনত প্ৰতিৰক্ষাত্মক আশ্ৰয় বিচৰা ভাৰতীয়ৰ সংখ্যা বৃদ্ধি হয় 9,200 2023 চনত এই সংখ্যা হৈ গৈ 28,300 একেদৰে 2021 চনত এফাৰ্মেটিভ আশ্ৰয় বিচৰা ভাৰতীয়ৰ সংখ্যা আছিল 2,090 2022 চনত এই সংখ্যা হৈ গৈ 5,370 আৰু 2023 চনত এই সংখ্যা হৈ গৈ 13,030 গতিকে মন কৰিলে এয়া স্পষ্ট যে প্ৰতি বছৰে হুৰা হুৰে বাঢ়িছে প্ৰতিৰক্ষাত্মক আশ্ৰয় বিচাৰি আবেদন কৰা ভাৰতীয়ৰ সংখ্যা তাৰমানে বহুতো ভাৰতীয়ৰ বিৰুদ্ধে চলিছে প্ৰত্যাৰ্পণৰ যোজা অৰ্থাৎ এইসকল ভাৰতীয় হয়তো অবৈধভাৱে প্ৰব্ৰজিত হ'ব পাৰে কিন্তু আমেৰিকা ফেৰত ভাৰতীয় আৰু প্ৰত্যাৰ্পণৰ যোজা চলি থকাৰ পাছতো আমেৰিকাতে আশ্ৰয় বিচাৰি ইমান বিপুল সংখ্যক ভাৰতীয়ই আবেদন জনোৱা কথাই উত্থাপন কৰিছে প্ৰশ্ন কিহৰ তাৰণাত ভাৰত এৰি আমেৰিকাৰ স্বপ্ন দেখিছে ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাৰতত থাকিবলৈ অনিচ্ছুক ভাৰতীয়ৰ সংখ্যা দিনে দিনে বাঢ়িছে কিয় লগতে মূল প্ৰশ্ন হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নিজে গুজৰাটৰ তাৰ পাছতো আমেৰিকাত আশ্ৰয় বিচাৰি আবেদন কৰা ভাৰতীয়ৰ প্ৰায় আধা সংখ্যক গুজৰাটী কিয় এই কথাও আমি কোৱা কথা নহয় এই পৰিসংখ্যা দাঙি ধৰিছে খোদ ভাৰতীয় সংস্থাৰ বিষয়াই চৌদিশে এতিয়া চৰ্চিত কিয় বছৰে বছৰে বাঢ়িছে ভাৰত এৰি আমেৰিকান হ'বলৈ মন মেলা ভাৰতীয়ৰ সংখ্যা নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট